নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ কেইটামান ইম্পৰ্টেণ্ট জি কে কুৱেশ্যন, মানে জি কে কুৱেশ্যনৰ পাৰ্ট টু লৈ আহিছোঁ। আপোনালোকে যদি চোৱা নাই পাৰ্ট ওৱান, তেন্তে চাই ল'ব পাৰিব। মই ডেছক্ৰিপশ্যনত তাৰ লিংকটো দিয়া আছে, তাত গৈ আপোনালোকে চাই ল'ব পাৰিব। এইকেইটা কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয় সকলো কম্পিটিটিভ এক্সামৰ কাৰণে। আৰু আপোনালোকে যদি নতুন হয় মোৰ চেনেলত, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্ৰথম, তাৰপিছত ঘণ্টাটো দবাই দিব। মই পাৰ্ট ওৱানত 20 কোৱা আছিলে, চ' 21 পৰা ষ্টাৰ্ট কৰিছোঁ। কুৱেশ্যন নম্বৰ 21 দিয়া আছে, হুইচ ৰিভাৰ মেক সুন্দৰবন ডেল্টা? এনচাৰ ইজ গেংছ। কুৱেশ্যন নম্বৰ 22, হুইচ ষ্টেট হেজ দ্য লংগেষ্ট কষ্টলাইন ইন ইণ্ডিয়া? এনচাৰ ইজ গুজৰাট। কুৱেশ্যন নম্বৰ 23, হুইচ কান্ট্ৰি টাচেজ দ্য লংগেষ্ট বাউণ্ডেৰী উইথ ইণ্ডিয়া? কোনখন কান্ট্ৰিয়ে আমাৰ ইণ্ডিয়াৰ লংগেষ্ট বাউণ্ডেৰীটো কভাৰ কৰিছে, টাচ কৰিছে? এনচাৰ ইজ বাংলাদেশ। কুৱেশ্যন নম্বৰ 24, হু ইজ দ্য ফাদাৰ অফ ইকনমিক্স? ইকনমিক্সৰ ফাদাৰ কোন? এনচাৰ ইজ এডাম স্মিথ। কুৱেশ্যন নম্বৰ 25, হুইচ বেদাছ কণ্টেইন গায়ত্ৰী মন্ত্ৰ? কোনখন বেদত গায়ত্ৰী মন্ত্ৰ আছে? এনচাৰ ইজ ঋগবেদ। ঋগবেদত গায়ত্ৰী মন্ত্ৰ আছে। কুৱেশ্যন নম্বৰ 26, ফ্ৰম হুৱেৰ সত্যমেৱ জয়তে ইজ টেকেন? সত্যমেৱ জয়তেটো ক'ৰ পৰা লোৱা হৈছে? এনচাৰ ইজ মুণ্ডকা উপনিষদ। কুৱেশ্যন নম্বৰ 27, ফ্ৰম হুৱেৰ বন্দে মাতৰম ইজ টেকেন? ইয়াতো দিয়া আছে বন্দে মাতৰমটো ক'ৰ পৰা লোৱা হৈছে। বন্দে মাতৰমটো আনন্দ মঠৰ পৰা লোৱা হৈছে। কুৱেশ্যন নম্বৰ 28, হু ৰ'ট আনন্দমঠ? আনন্দমঠটো কোনে লিখিছিলে? এনচাৰ ইজ বংকিম চন্দ্ৰ চেটাৰ্জী। কুৱেশ্যন নম্বৰ 29, হু ৰ'ট পঞ্চতন্ত্ৰ? এনচাৰ ইজ বিষ্ণু শৰ্মা, বিষ্ণু শৰ্মাই লিখিছিলে। কুৱেশ্যন নম্বৰ 30, হু ৰ'ট চৈত্ৰ প্ৰকাশ? এনচাৰ ইজ স্বামী দয়ানন্দ সৰস্বতী। কুৱেশ্যন নম্বৰ 31, হুইচ অফ দ্য ফলোয়িং আৰ্টিকলছ অফ দ্য কনষ্টিটিউশ্যন ডিলছ উইথ এ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি? এনচাৰ ইজ আৰ্টিকল 360। কুৱেশ্যন নম্বৰ 32, হুইচ আৰ্টিকল গিভছ স্পেচিয়েল ষ্টেটাছ টু জম্মু এণ্ড কাশ্মীৰ? এনচাৰ ইজ আৰ্টিকল 370। কুৱেশ্যন নম্বৰ 33, হুইচ গেছ ইজ ইউজ ইন এল পি জি চিলিণ্ডাৰ? কোনটো গেছ ব্যৱহাৰ কৰা হয় এল পি জি চিলিণ্ডাৰত? এনচাৰ ইজ প্ৰপেন এণ্ড বিউটেন। খুবেই ইম্পৰ্টেণ্ট হয় এইকেইটা। কুৱেশ্যন নম্বৰ 34, হুইচ গেছ ইজ এবাণ্ডেণ্ট ইন দ্য এটমস্ফিয়াৰ? এনচাৰ ইজ নাইট্ৰজেন। কুৱেশ্যন নম্বৰ 35, হুৱেৰ চন্দ্ৰগুপ্তা মৌৰ্য ডাইড? এনচাৰ ইজ শ্ৰৱণা বেলাগলা। কুৱেশ্যন নম্বৰ 36, হুৱেৰ ৱাজ গৌতম বুদ্ধা বৰ্ণ? গৌতম বুদ্ধা ক'ত জন্ম হৈছিল? এনচাৰ ইজ লুম্বিনী নেপাল, নেপালত জন্ম হৈছিলে, নেপালৰ লুম্বিনীত জন্ম হৈছিলে। কুৱেশ্যন নম্বৰ 37 দিয়া আছে, হুৱেৰ ডিড গৌতম বুদ্ধা গেভ হিজ ফাৰ্ষ্ট ছাৰ্মন? এনচাৰ ইজ সাৰনাথ ভাৰণাসী। কুৱেশ্যন নম্বৰ 38, হু ইজ দ্য ফাউণ্ডাৰ অফ আৰ্য সমাজ? এনচাৰ ইজ স্বামী দয়ানন্দ সৰস্বতী। কুৱেশ্যন নম্বৰ 39, হু ইজ দ্য ফাউণ্ডাৰ অফ ব্ৰহ্ম সমাজ? ব্ৰহ্ম সমাজৰ ফাউণ্ডাৰ কোন হয়? এনচাৰ ইজ ৰাজা ৰাম মোহন ৰয়।
কোয়েশ্চন নম্বৰ 40 দিয়া আছে হু ইজ দ্য ফাউণ্ডাৰ অফ ৰামকৃষ্ণ মিছন ৰামকৃষ্ণ মিছনৰ ফাউণ্ডাৰ কোন হয় ৰামকৃষ্ণ মিছনৰ ফাউণ্ডাৰ আছিল স্বামী বিবেকানন্দ কোয়েশ্চন নম্বৰ 41 হু ফাউণ্ডেড অভিনৱ ভাৰত ছচাইটি অভিনৱ ভাৰত ছচাইটিৰ ফাউণ্ডাৰ কোন আছিল এনচাৰ ইজ বিনায়ক দামোদৰ সাৱৰকাৰ কোয়েশ্চন নম্বৰ 42 হুৱেন ৱাজ বাংলাদেশ গট ফ্ৰীডম বাংলাদেশে কেতিয়া ফ্ৰীডম পাইছিলে ইয়াৰ উত্তৰটো হৈছে December 16, 1971 কোয়েশ্চন নম্বৰ 43 হু ৱাজ দ্য ফাৰ্ষ্ট মুছলিম প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ প্ৰথমজন মুছলিম প্ৰেচিডেণ্ট কোন আছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ এনচাৰ ইজ বদৰুদ্দিন টাইবজী কোয়েশ্চন নম্বৰ 44 হু ইজ দ্য ফাৰ্ষ্ট লেডি প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এনচাৰ ইজ এনি বেচেণ্ট কোয়েশ্চন নম্বৰ 45 ট্ৰপিক অফ কেঞ্চাৰ পাছেছ থ্ৰু ডেছ ইণ্ডিয়ান ষ্টেটছ ট্ৰপিক অফ কেঞ্চাৰডালে আমাৰ ইণ্ডিয়াৰ কিমানখন ষ্টেটৰ মাজেৰে পাৰ হৈ গৈছে এনচাৰ ইজ 8 আঠখন ষ্টেটৰ মাজেৰে পাৰ হৈ গৈছে কোয়েশ্চন নম্বৰ 46 প্লেচেছ ৱেৰ ইণ্ডিয়ান কাৰেঞ্চি নোটছ আৰ প্ৰিণ্টেড এনচাৰ ইজ নাছিক মহাৰাষ্ট্ৰ মানে আমাৰ ইণ্ডিয়াৰ কাৰেঞ্চিবিলাক ক'ত প্ৰিণ্ট কৰা হয় নাছিকত কৰা হয় মহাৰাষ্ট্ৰত চ' আজি এইকেইটাই আছিলে কুৱেশ্যন যদি ভাল পায় মোৰ ভিডিঅ' চাই প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকে ফাৰ্ষ্ট পাৰ্টটো মই তলত ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ তাত গৈ চাই ল'ব আৰু পাৰ্টকেইটা মই দি দিম চ' আজিৰ ভিডিঅ'ত ইমানেই আছিল ধন্যবাদ